নাগৰিক কবি হীৰেন ভট্টাচাৰ্য ৰচনাকাল 1961 নিৰুত্তাপ এই জীৱন নিৰ্লজ্জ আশাত অন্ধ ভগ্ন হৃদয় অজ্ঞাত ভয়ত আসন্ন তথাপি সময় হানিত তৰোৱালৰ চিকমিকনিত এতিয়াও জ্বলিছে এখন পৃথিৱী দিকহাৰা হৃদয়ৰ আশ্ৰয় কলঘৰৰ কলা ধোঁৱাই এদিন আকাশত বিজুলী জ্বলাব ৰাস্তাৰ কাষৰ এই জাক লৰাই জীৱনৰ বাটে বাটে ফুল ফুলাব ব্যাধিগ্ৰস্ত এই নগৰে এদিন আকাশলৈ মূৰ তুলি চাব আকাশ ইমান বহল দকৈ উশাহ লৈ কব বতাহ ইমান কোমল পোহৰত এই স্বৰ্ণস্পৰ্শই উজ্জ্বল কৰিলে মোৰ অন্ধকাৰ হৃদয় উদ্দাম কৰিলে নিস্তেজ মন জীৱনৰ স্তৰে স্তৰে চেতনাৰ বিদ্যুৎ বিস্ময়